Harus tuh, kata kota aku boleh gue so itu apun alokor kisi mana bea lagi bapak re, karon mana muru bea lagi sih, mui tarhon mur bikri kore dilu. To itu kono prank seng nohoi, ekon bikri kore dilu, ni bolo ya hiya se tia mano jone, kio bikri kore dilu, halke fitero tumai buzai so. Mana ki jana ne, kisi man bostu take sohot lua, kisi man bostu take pohot lua, etia mur dikon elto, hekon Pohort lua beli kobo pari. Ikon mor proyozon, zote lote goi teku, kiba goi teku, teku. Ikon mor proyozon mor, dangor gari ikan, elto honto hokolo teni bonuari. Kinto ikon eta soh, ba eta teneko, eta sorito goi teke. To kini lu, bohut pal service dile, bohut tait goi offroad kori lu, bohut video bonalu, kiba bonalu. Etia hoi tu hezi tu soh, hei kris tu, ek bosa soluar bisot ikon at moi, olah malap komisi eru. Se ho bode tarap solalu aru, zimano tata isa asil. Karon aji kali apolo loke sakit mur video bilang kok deh ikon iman solio no pure ikon thake tar pisot aru tak kota teloro tak kota thake ikon alap telo khai taru porot ikon at pis pale dorza nai to sohor karon itu offroad kelas kona thike ya se amat dorak mati koro ban jabo isa kore ba amat dorak logo dorak itu ya dorza nai tenake to jodi apuni aja sohor karon elu ya se je ta road present moza pura agdom thar এটা জোসে বেলেগ না হেই জোসটোর কারণে যেটা লই আছে এখন ভাল মানে মজা এক বছর দুই বছর চলাব পারে কিন্তু হদের কারণে এখন নহয় বলি ভাবো কারণ ইমান প্র্যাকটিক্যাল গাড়ি মানে যেটু যেটু এখন এলটোখান যে জেনেকুয়া হয় এখন ইমান তেনেকুয়া নহয় যেন লাগে সেই কারণে মই এখন বিক্রি করে দিলো তো আজি হেখরটো দিন আমার তাত এইখনর তো ইয়াক ভালদরে বিদায় দিম বলে ভাবিছো পুরা মুসি কাছি ধুই শুই আর তার উপরে বহুত বেশি মডিফিকেশন করু আছে গাড়িখনক এই বিলাক লগুয়ার পরা আগর পিনি আনকি হেডলাইট সেন্স পাম্পা সেন্স কিবা কিবি সেন্স তার পিছত গতে গাড়িখন পিপিএফ জানে এ ভিতরর পিনে পুরা হাই ফাই এ ইনফোটেনমেন্ট সিস্টেম জোত আপনার ক্যামেরা সেমেরা ক্যামেরা সেমেরা সব আছে এনেকুয়া তার পিছত সিট কভারর পরা এখন আই দক সিনাকি মানুহ লৈছে আৰু তাতে লগ পাই থাকিম আৰু মই এতিয়া এখন ভাল দৰে থুই থুই একদিন হিচাপে অলপ মানে এখন মান দিবি নে বিদায় দিম কাৰণ 17142 কিলোমিটাৰ চলালো এতিয়া লৈকে বেছি চলোৱা নাই হলো এইখিনি সময় মোৰ লগতই থাকিল একবাৰৰ কাৰণে খানা খোৱাই আছো ইয়াক আজিৰ পৰা আৰু মই নুখাও কোনোবা বেলেগ মালিকে খুৱাব এখন মানে বিক্ৰী কৰি দিলোঁ লত এক বছৰে হল আজি মানে মালিকে লৈ যাব তে আহ দক তো ভবিষ্যতে যেতিয়াই মোৰ থাৰখনৰ কথা মনত পৰে মই এই ভিডিঅটো চাম বুলি ভাবিয়ে বনাইছোঁ আৰু সেয়া মিনময়ো আহিলে থাৰ চলাতলা পিন্দি ইয় লাজবাৰৰ কাৰণে চাইপে উঠি একো সেই কৰা নাই চলাটো পিন্ধিছোঁ এটা হৈছোঁ খালি থাৰক বিদায় দিয়া হ'ব আৰু হা ভাই ইয়াৰ লাজবাৰৰ কাৰণে ব তো এতিয়া মই গুৱাহাটীক যাওঁ থাৰখন য'ত বেচিলোঁ দাদাজনকো লগ কৰোঁ আৰু বেংকৰ কামটো কৰোঁ কাৰণ লোনটো ক্লোজ কৰিব লাগিব না থাৰখন বেচাৰ আগতে বেংক অফ বৰোদাৰ পৰা মই লোন লৈছিলোঁ সেই আমেৰিকান কাৰাই লোনটো কৰি দিছিল মোক তো লোনটো এতিয়া ক্লিয়াৰ কৰাব আহিছোঁ যিটো পইচা মোক যোনে গাড়ীখন কিনিব দি দিছে আৰু এটা নতুনকৈ লোনো ল'ব লাগিব চব আজি হৈ যাব তো মোক থাৰ কিনা দাদাজনে পইচা চইচা দি পঠাইছে এতিয়া মই মোৰ লোনটো ক্লোজ কৰি দিলোঁ চহিত হৈ মাৰি আৰু নতুন লোন এটা এপ্লাই কৰি দিলোঁ লাগিব না আহি পালোঁ আৰু এখেত দাদা এখেতৰ তাতে মই গাড়ীখন বিক্ৰী কৰি দিছিলোঁ কিন্তু এখেতৰ ছেকেণ্ড হেণ্ড ডিলাৰ আছে কিন্তু গাড়ীখন বিক্ৰী কৰাৰ পাঁচ মিনিট পিছতে আৰু বিক্ৰী হৈ গ'ল তো কাষ্টমাৰজন ডাইৰেক্ট আমাৰ ঘৰত গৈ পিনে লৈ আহিল প্ৰথমতে এখেতৰ ডিলাৰ আছে কাহিনীটো এনেকুৱা মানে এখেতৰ আছে ছেকেণ্ড হেণ্ড গাড়ীৰ ডিলাৰ এখেতে মোক ভাল দাম দিলে মই এখেতৰ তাতে গাড়ীখন বিক্ৰী কৰি দিলোঁ এখেতেও বিক্ৰী কৰিবই কিনিছিল ছেকেণ্ড হেণ্ড ডিলাৰ আছে যিহেতু আৰু লগে লগে এখেতে কাষ্টমাৰ পায়েই গ'ল আৰু কাষ্টমাৰজন মোৰ চিনাকি তো এখেতে ক'লে যে ডাইৰেক্ট ডিম্পুৰ ঘৰৰ পৰা যায় গাড়ীখন লৈ আহ তো আমাৰ ঘৰত যায় লৈ আহিব আৰু মোৰ লগত গাড়ী বেচিব আহিছে অৰিন্দম এয়া আছে থ্ৰিটি আৰু এয়া আছে পৰিণীতা নেকি পৰিণীতা এটা গাড়ীখন প্ৰায় 14 লাখৰ ওচৰা ওচৰি এখেতে খুব ভাল দাম দিছে আৰু এখেতৰ এইটো ঘৰ ধুনীয়া এখেতে বাৰু বেছিয়ে দিলে আৰু এয়া চাওক এখেতসকলৰ আইতা ৱাও আৰু এইটো হৈছে এখেতৰ ক্লাছিক মটৰ্ছ ইয়াতে সকলো হ'ল এইটো মানে বহুত ডাঙৰ ছেকেণ্ড হেণ্ড কাৰ বেচা কিনা কৰা শ্ব'ৰুম তো ইয়াতে মই থাৰখন বিক্ৰী কৰি দিলোঁ কিন্তু বিক্ৰী কৰাৰ পাঁচ মিনিট পাছতে এজন মানুহে কিনিলেই বঙাইগাঁৱৰ দাদা এজনে আমাৰে চিনাকি তো তেখেতে এতিয়া ডাইৰেক্ট এখেতক ইয়াৰ পৰা নেনি আমাৰ ঘৰৰ পৰা লৈ যাব কিন্তু হ'লেও মই এইটো ডিলাৰত আহিছোঁ কাৰণ এইটোৱে মোক থাৰখনৰ খুব ভাল দাম উলিয়াই দিলে যোগাযোগ চব কৰি দিলে গাড়ীয়ে গাড়ী আছে ইয়াত চাওক ল'লে ইয়াৰ পৰা ল'ব পাৰে ডিচিশ্যনৰ নাম্বাৰ আছে ভি আই পি 111 ভি আই পি গাড়ী আছে ডাইৰেক্ট এই নাম্বাৰটো পাই যাব না যোনে কিনে এই নাম্বাৰৰ নাম চেঞ্জ হৈ যাব একদম মিনিমাম কিমান টকাৰ পৰা কাৰ পাই আমার 50000 টাকা পাবো আপনি 50000 টাকা পাই কি কারে এখন সং ভাই এখন আপনার আমার আছে ব্লেক পার্কিং আছে 50000 টাকা আপনি 12টি জেন পাবো জেন এসটিলো চলবো না চলিব চলি দৌড়িব দৌড়ি ভরা যাব তো থ্যাংক ইউ ভাই মানে হেল্প দেওয়ার কারণে আর এখানে মোক আর নাই পিন্ডালে থ্যাংক ইউ বড়িয়া
তো ডাইরেক্ট দুখ বলি নকও কিন্তু কিবা এটা মনটো ভাল লাগা নাই কারণ যিখন থারৰ কাৰণে হয়তো বহুতে মোক হৰু লড়া চলে বিলাই কৈ থাকে না যে ডিম্পুটা থার আছে ডিম্পুটা থার আছে থারৰ লগত মোৰ এটা কানেকচন কৰিছিল হে কানেকচনটো আৰু আহিব বৰু পৰকে কি নিছো এখন জিমনি কিন্তু হলেও দক আৰু যেটো প্ৰ্যাকটিক্যাল গাড়ী নহয় হেখন এটা সখত ৰাখিলো এক বছৰ আৰু তো এনে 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 পেৰা ৰাখিব নোৱাৰি আজিকালি চলাও নপৰে আৰু এটা বস্তু চাওক এখেতকলে গাড়ী পার্কিং চাওকি পাপ কিন্তু নালাগেও কারণ লাগিলে ইহতরে লস না বিক্রি করিব লাগিব তো ইমেন ইমেন জাগাত পার্কিং করে দিছে অলপ কি কক আপোনালোকে জুনি জুনি পার্কিং করিব না জানে এনেকে আর বাকি সব গাড়ি তো বহুত ছালো গাড়ি বিএমডব্লিউ পাবো সেখানে হ্যাঁ এটা মোরখন বেসু মানু আহিলে ইয়া ফ্রেমেন মানু আর এখে চেন্নাইর পর আইছে তালাইলা মা মেইনলি গাড়িখন লব এয়া বাপন দাই তো বঙাইগর পর প্রায় 9 জন মানু আইছে গাড়ি নিব বেয়া লাগিছে কিন্তু উপায় নাই এখেতকলক চাটা খাও এখেতকলু আমাক খুয়াব পুরো একদম মানে সব ইন্টেরিয়র বনোয়া আছে সব বনোয়া আছে আর জিমান ভালকে পারি মই হিমান ভালকে রাখু মানে এইটু তো দেখিলে গম পাওয়া যায় ও আর সার্ভিস টার্ভিস পুরো মেইনটেইন আর মান বেয়া লাগিছে হাজার হলেও আৰু বগাই গলে পাম না বগাই গলে আপনারে থার বগাই গলে ডিম্পু বড়ুয়া থার আরে তোমা ঘর দি দিছু হে বগাই ঘর থার হই যাব গাড়ি ঘর গাড়ি দুইটাই হই গল বগাই গ গলি আপোনালোক দেখাই দেখিম নো প্রবলেম আ যাই তো এটা মালিক দা পয়সা কত পয়সা এখিনি আছে তো এখিনি পয়সা ক্যাশ দিলে বাকি খিনি অ্যাকাউন্টত দিছে এই ক্যাশ খিনি মই ব্যাংকত নি দিয়ে আইছিলু দে আর কি কম এক সপা মিঠাই লৈ আহিছে তো চাহ তা দিলো পয়সা গণতে গণতে ভেগাৰে লাগি গেল চাহ তাহ খাওক অলপ তাৰপিছত আমি এতিয়া থাৰখান তাৰপিছত বিদায় দিম আৰু আমি ধুনীয়াকে আৰু একবাৰ লাষ্ট বাৰৰ কাৰণে বহিছো লাষ্ট টাইম একবারৰ কাৰণে বঙাইগাঁও গলিটো পামেই আৰু হলেও কেতিয়াবা কেতিয়াবা হলেও মালিক হিচাপে গাড়ীখন উলিয়াই দিওঁ আমাৰ মন্দিৰত তালৈকে বেয়া লাগিছে হলেও কি কৰিম আৰু জীৱনো তেনেকুৱা হয় তো বাই বাই থেংক ইউ ফৰ অলপমান ইমোশনেল হৈছো যদিও নো ইমোশনেল হাঙ্গামা ড্ৰামা বাদ দিয়ক এখন নতুনকৈ ৰেষ্টুৰেণ্ট খুলিছে বলক তাতে কিবা এটা খাই লওঁ মনটো ভাল লাগিব অলপমান ছিক্স মাইল গুৱাহাটী তো অলপ দুখত হ'লোঁ আহি পালোঁ মাইহাং ৰেষ্টুৰেণ্ট এইখন এখন খুব ভাল আমাৰ লগৰে মানুহ এজনৰ মানে আমাৰ লগৰ মানুহৰ কেনেকৈ হ'ব মোৰ লগততো ল'ৰাই আছে মানুহ নাই মানে আমাৰ লগৰ ল'ৰা এটাৰ এ দে আৰু দুখতে উল্টা পাল্টা বকি আছোঁ এইখন মাইহাং নতুনকৈ খুলিছে এখন মাইহাং অলৰেডি আছে এখন ছিক্স মাইল ব্ৰিজৰ তলত তো এটা ভিডিওতে কিবা এটাক বিদায় দি কিবা এটা আদৰিলো ৰেষ্টুৰেণ্টখন বাইদেউ হাতৰে হয় বাইদেউ আজিৰ পৰা খুলিলে আজিৰ পৰা খুলিছো আজি আপোনাৰ হাতেৰে ইনগ্ৰেশ্যন কৰিলো কাইলৈৰ পৰা কাষ্টমাৰ হেৰি কৰিম এনে মেইনলি এইখন কেনেকুৱা পাব মেইনলি মোৰ এনেই এথেনিক ৰেষ্টুৰেণ্টখন আছেই হেঙেৰাবাৰী ৰোডত তাৰে ইয়াতো এথেনিক পাব আৰু মই ভাবিলোঁ কি মাক বাপেক আৰু ল'ৰা ছোৱালী একেলগে আহিব পৰাৰ কাৰণে মই কেফে এটাও কৰি দিছোঁ লগতে নৰ্থ ইষ্টৰ যিমান ট্ৰেডিশ্যন আছে মিচিং বড়ো কাৰ্বি সকলো ইয়াত এনেকুৱা আছে কাপোৰখিনি মানে ৰেষ্টুৰেণ্টখনৰ যিটো কালাৰ কম্বিনেশ্যন না বিদ্যা মজা লাগিছে আপোনালোকে একবাৰ আহি চাই যাব কিবা এটা ভাল লাগিছে বহুত ৰেষ্টুৰেণ্ট গৰু না এইখনৰ যিটো চি চিষ্টেমত গোটেইখন ডিটেইলছত গৈছে না এইফালে মেখেলাৰ যিটো সেই আছে ডিজাইন মানে এনেকুৱা পূৰা ৰেষ্টুৰেণ্টখনৰ মানে কালাৰ কম্বিনেশ্যন যিটো সেইটো আল্টিমেট লাগিছে আৰু এইফালে এটা ফটো উঠিব পৰা এনেকুৱা এটা চেলফি জ'নো ৰাখিছে আৰু এইফালে এইটোও চেলফি জ'ন কিন্তু সকলোতকৈ বেষ্ট সেইখিনিতে হ'ব দুখত ভাত এসাঁজ খাওঁ তাৰপিছত বেচা খানা গৈ আছোঁ থেংক ইউ হাঁহৰ মাংস দিছে হাঁহ কোমোৰা হয় এইটো চিকেন হয় এইটো কিবা দিছে আৰু মাছটো কি ষ্টাইলত দিছে চব মানুহে বস্তু বিক্ৰী কৰিলে কাম দেই কিন্তু ইয়াক খানা খুৱাই আছোঁ তাকো এনেকুৱাকৈ উপায় নাই ইয়াত আজি দুখত খানা খাইছোঁ দুখত তো আহিব আপোনালোকে ছিক্স মাইল ব্ৰিজৰ তলত এতিয়া যাওক দুখত আৰু খাব নোৱাৰোঁ আৰু সেই খালোঁ এইটো তো এনেকৈ মোৰ থাৰছ জীৱন মোৰ জীৱনত থাৰছ চেপ্টাৰ খতম বেয়া নাপাব থাৰখন মানে কি জানে নাই আৰু শেষত ভিডিঅ'ৰ শেষত আৰু একবাৰ কৈছোঁ যিটো প্ৰেক্টিকেলিটি থাকে ন প্ৰেক্টিকেলিটিটো অলপমান কমকৈ আছে এক বছৰলৈকে সেই জোচটো থাকে মোৰ থাৰ আছে আপোনালোকে এতিয়া এটা ভাল পাব মানে কিবা আমাৰ ডিম্পুৰ থাৰ আছে বা আপোনাৰ মামাৰ থাৰ আছে বাপৰে আমাৰ মামাৰ থাৰ আছে কোপে যে ৰাস্তাই দি গেলি কিন্তু মামে গম পাব যে থাৰৰ মালিক হৈ কি মানে কিন্তু ল'ব পাৰে থাৰখন ভাল গাড়ী ভাল অফ ৰোড কৰিব পাৰে